নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅ'ত মৰস্মিতা কাৰ্বি পাহাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ ডিফুৰ গফ্ট বয়জ ফিল্ডত বিজেপিৰ প্ৰাৰ্থী অমৰ কিশোৰ ৰহৈ প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী কিশোৰ মনোনয়ন পৰ্বতো উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা সভাৰ পৰা পদযাত্ৰাৰে জিলা আয়ুক্তৰ কাৰ্যালয়ত উপস্থিত হৈ মনোনয়ন দাখিল কৰে প্ৰাৰ্থীগৰাকী লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পাহাৰীয়া জিলাখনত খহিছে বিৰোধীৰ ভেটি মঙলবাৰে ডিফুৰ এই নিৰ্বাচনী প্ৰচাৰতে মুখ্যমন্ত্ৰীৰ উপস্থিতিত বিজেপিৰ দলত যোগদান কৰে কেইবা শতাধিক কংগ্ৰেছ আৰু আপৰ কৰ্মী কংগ্ৰেছৰ সকলো প্ৰাৰ্থী বিজেপিয়ে দিছে নিৰ্বাচনী প্ৰচাৰৰ মাজতে ডিফুত এই বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছৰ কোনো নেতাকে বিশ্বাস নকৰিবলৈ ক'লে মুখ্যমন্ত্ৰীয়ে ডিফু নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ অন্তত সৰু পথাৰত নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাজিৰঙাৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে চলালে নিৰ্বাচনী প্ৰচাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলক লৈ মঙলবাৰৰ পৰা আৰম্ভ কৰিমগঞ্জত আৰম্ভ হৈছে হাই ভল্টেজ ৰাজনৈতিক তৎপৰতা কৰিমগঞ্জত চলিত তিনিদিনৰ ক্ৰমান্বয়ে এ ইউ ডি এফ বিজেপি আৰু কংগ্ৰেছৰ প্ৰাৰ্থীসকলৰ মনোনয়ন দাখিলৰ পৰ্ব আৰম্ভ হৈছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে কৰিমগঞ্জ সমষ্টিত মঙলবাৰৰ পৰা মনোনয়ন দাখিল পৰ্ব আৰম্ভ হৈছে মঙলবাৰে মনোনয়ন দাখিল কৰিলে কৰিমগঞ্জৰ এ ইউ ডি এফৰ প্ৰাৰ্থী শ্বাহাবুল ইছলাম চৌধুৰীয়ে মনোনয়ন দাখিল পৰ্বত উপস্থিত থাকে এ ইউ ডি এফৰ প্ৰধান বদৰুদ্দিন আজমল বুধবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিব বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাই কৰিমগঞ্জত 25,000 লোকক সম্বোধন কৰি নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লোৱাৰ পিছতেই আগবাঢ়িব মনোনয়ন দাখিলৰ বাবে বৃহস্পতিবাৰে মনোনয়ন দাখিল কৰিব কৰিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰীয়ে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ উপস্থিতিত কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে জিলা উপায়ুক্তত দাখিল কৰিব মনোনয়ন পত্ৰ সকালো কংগ্ৰেছৰ টিকট দিছে জিতেন্দ্ৰ সিঙে কংগ্ৰেছ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে দুলু আহমেদে আনিলে বিস্ফোৰক অভিযোগ দুলু আহমেদৰ অভিযোগ অনুসৰি গুৱাহাটী আৰু লখিমপুৰৰ প্ৰাৰ্থীৰ পৰা 2 কোটিকৈ টকা লৈ প্ৰাৰ্থিত্ব দিছে জিতেন্দ্ৰ সিঙে কৰিমগঞ্জ আৰু বৰপেটাতো টকাৰ লেনদেন হোৱাৰ অভিযোগ দুলু আহমেদৰ কেৱল সেয়াই নহয় বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থীক বিজেপিয়ে প্ৰক্ষেপ কৰাৰ অভিযোগ আনিলে দুলু আহমেদে জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে অনা গুৰুতৰ অভিযোগৰ প্ৰমাণ হিচাপে টকাৰ লেনদেনক লৈ হোৱা ফোন ৰেকৰ্ডিং ভাইৰেল হ'ব বুলিও ক'লে দুলু আহমেদে দুলু আহমেদৰ বিস্ফোৰক অভিযোগৰ পিছতে তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জিতেন্দ্ৰ সিঙে ধন লোৱাৰ প্ৰমাণ ওলাইছে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে ক'লে সামাজিক মাধ্যমত ভাইৰেল হৈছে চেকৰ কপি চান্দা দিলে চান্দা ল'ব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কিয়নো কংগ্ৰেছৰ বেয়া আৰ্থিক অৱস্থা সাংবাদিকৰ আগত এই কথা ব্যক্ত কৰি ভূপেন বৰাই কয় যে আয়কৰ বিভাগে 11টাকৈ একাউণ্ট জব্দ কৰাৰ পিছত আৰ্থিক সংকটত পৰিছে কংগ্ৰেছ দুলু আহমেদে কৰা অভিযোগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাই তেওঁ কয় যে মই কেতিয়াও মন্ত্ৰী এম এল এ হোৱা নাই মই কোনো ঠিকাদাৰো নহয় ইমান টকা দিবলৈ মই ক'ত পাম টকাৰ বিনিময়ত টিকটৰ অভিযোগ নচ্ছাদ কৰিলে উদয় শংকৰ হাজৰিকাই ভূপেন বৰাকো তীব্ৰ কটাক্ষ কৰি মুখ্যমন্ত্ৰীয়ে ক'লে ভূপেন বৰাই দুয়োফালে মিলাব লগা হোৱাৰ বাবে জি টি কৈ থাকে 13টা সমষ্টিত জয়ী হ'ব বুলি দাবী কৰা মুখ্যমন্ত্ৰীয়ে ধুবুৰীক লৈ কৰিলে অকপট স্বীকাৰোক্তি ধুবুৰী জিকিবলৈ অলপ কষ্ট হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই নগাঁও লোকসভা সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰিলে শিক্ষা শৰ্মাই মঙলবাৰে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে মনোনয়ন দাখিল কৰে প্ৰাৰ্থীগৰাকীয়ে নগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ত দাখিল কৰা হ'ল মনোনয়ন পত্ৰ হাগ্ৰামা মহিলাৰ ওপৰত ইউ পি পি এলে ফুটাব দুটাকৈ নিউক্লিয়াৰ বোম য'ত সম্পূৰ্ণৰূপে নিশেষ হ'ব হাগ্ৰামা এই বিস্ফোৰক মন্তব্য বি টি চিৰ কাৰ্যকৰী সদস্য ৰঞ্জিত বসুমতাৰীৰ হাগ্ৰামা মহিলাৰীৰ বাহিৰে বি পি এফৰ সকলোৰে বাবে ইউ পি পি এলৰ দুৱাৰ খোলা আছে বুলি মন্তব্য ৰঞ্জিত বসুমতাৰীৰ কংগ্ৰেছ বিজেপিৰ বি টীম কংগ্ৰেছক এ ইউ ডি এফে এৰি দিছে 11টাকৈ লোকসভা সমষ্টি কিন্তু এ ইউ ডি এফে এৰি দিয়া সমষ্টিত বিজেপিক ৱাক অভাৰ দিছে কংগ্ৰেছে বিস্ফোৰক মন্তব্য এ আই ইউ ডি এফৰ সভাপতি বদৰুদ্দিন আজমলৰ কংগ্ৰেছে এ আই ইউ ডি এফক বিজেপিৰ বি টীম বুলি কোৱাক লৈ তীব্ৰ বাক্যবান আজমলৰ কংগ্ৰেছক নিৰ্লজ্জ বুলি কৈ আজমলে ক'লে কেৱল মোক দুৰ্বল কৰাৰ বাবে মোৰ লগত যুঁজিছে কংগ্ৰেছে দুলীয়াজনৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থীগৰাকীয়ে এতিয়া তুংগত চলাইছে নিৰ্বাচনী প্ৰচাৰ 19 এপ্ৰিলত সমষ্টিটোত হ'ব ত্ৰিকোণীয়া যুঁজ দক্ষিণ কামৰূপৰ মেঘালয়ৰ সীমান্তৰ ৰাণী অঞ্চলত ধুমুহাৰ ফলত ক্ষতিগ্ৰস্ত হৈছে বহু পৰিয়ালৰ বাসগৃহ মঙলবাৰে বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই ৰাণীৰ ক্ষতিগ্ৰস্ত অঞ্চলসমূহ পৰিদৰ্শন কৰি সমগ্ৰ পৰিস্থিতিৰ বুজ লয় মানকাচৰত এ ইউ ডি এফ আৰু কংগ্ৰেছ দলত খহনীয়া অব্যাহত আছে হাতশিঙিমাৰীত অসম গণ পৰিষদ দলৰ কৰ্মী সভাত এ ইউ ডি এফ আৰু কংগ্ৰেছ দলৰ শতাধিক সদস্যই কৰিলে যোগদান অসম গণ পৰিষদৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জাবিৰ ইছলামৰ উপস্থিতিত যোগদান কৰে দুয়োটাকৈ দলৰ শতাধিক সদস্যই শিৱসাগৰ বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ নামিছে এন চি পি দল হাতে হাতে দলীয় পতাকা লৈ তপন কুমাৰ গগৈৰ কাৰ্যকালত যোৰহাট লোকসভা সমষ্টিত হোৱা কাম কাজৰ খতিয়ান ৰাইজৰ আগত দাঙি ধৰিলে ভোট দিয়াৰ আহ্বান জনালে দলটোৱে
নৰাংগুডালগুৰি দিলীপ হৈকাৰ জয় নিশ্চিত বুলি দাবী তামুলপুৰ বিধায়ক জলেন দৈমাৰীৰ লগতে লোকসভা নিৰ্বাচনৰ পিছত বিপিএফৰ সকলো এম চি এল এ ইউ পি পি এলত যোগদান কৰিব বুলিও সাংবাদিকৰ আগত কলে তামুলপুৰৰ বিধায়কগৰাকীয়ে শাসক বিৰোধী উভয় পক্ষৰ নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে কাজিৰঙাত কংগ্ৰেছ প্ৰাৰ্থী ৰোজলিনা তিৰ্কী আৰু বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই জোৰদাৰ ৰূপত চলাইছে নিৰ্বাচনী প্ৰচাৰ 19 এপ্ৰিলত ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব দুয়োগৰাকী প্ৰাৰ্থীৰ কলিয়াবৰৰ নামঘৰৰ আঁঠুলৈ নিৰ্বাচনত জয়ী হোৱাৰ আশীৰ্বাদ ললে কামাখ্যা প্ৰসাদ তাছাই সোমবাৰে নিশা কলিয়াবৰৰ কৌৰী টোলৰ বগাজান সত্ৰৰ নামঘৰত উপস্থিত হৈ সত্ৰাধিকাৰৰ আশীৰ্বাদ লয় বিজেপিৰ প্ৰাৰ্থীগৰাকী ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বৰ বিৰোধিতাৰে সংবাদ মেল কংগ্ৰেছ নেতা কৰ্মীৰ ৰকিবুল হুছেইনে ধুবুৰী সমষ্টিত প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত অধিকাংশ দলীয় নেতা কৰ্মীয়ে কৰিছে পদত্যাগ সংবাদ মেলত সদ্য পদত্যাগী সাহাৰ আলীৰ দাবী 3 লাখ ভোটৰ ব্যৱধানত পৰাস্ত হ'ব ৰকিবুল হুছেইন মঙলবাৰে পুৱাই বিশিষ্ট ক্ৰীড়াবিদ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ বাসগৃহত উপস্থিত হল যোৰহাট সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে আশীষ দিয়াহা পৰামৰ্শ লয় কংগ্ৰেছ প্ৰাৰ্থীগৰাকী হঠাতে সকলো জনসভা আৰু নিৰ্বাচনী প্ৰচাৰ বন্ধ কৰিলে বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাই দেওবাৰ আৰু সোমবাৰ নিশা বৰদৌল চিৰাত ক্ষতিগ্ৰস্ত হোৱা গাঁওসমূহত উপস্থিত হৈ ধুমুহাত ক্ষতিগ্ৰস্তসকলক সহায় কৰাত ব্যস্ত হৈ পৰা দেখা গ'ল বিজেপি প্ৰাৰ্থীগৰাকী নিৰ্বাচনী প্ৰচাৰ তৎপৰ হৈ পৰিছে দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া সোমবাৰে নিশা ওৰাঙত মিত্ৰজোঁটৰ এখন বৈঠকত অংশ লৈ কংগ্ৰেছৰ সমালোচনাত সৰব হ'ল সাংসদগৰাকী লোকসভা নিৰ্বাচনত বিজেপিৰ পৰিৱৰ্তে কংগ্ৰেছ এ টীম আৰু বি টীমৰ সৈতে মূল যুঁজখন হ'ব বুলি মন্তব্য কৰাৰ পিছত গৌৰৱ গগৈ উভতি ধৰিলে দিলীপ শইকীয়াই গৌৰৱ গগৈয়ে প্ৰথমে কংগ্ৰেছৰ কোনটো টীমৰ সৈতে আছে বুলি স্পষ্ট কৰিবলৈ ক'লে বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই দৰঙৰ দলগাঁও সমষ্টিত বিজেপিৰ বৃহৎ সভা কংগ্ৰেছৰ দুৰ্গত বিজেপিৰ বৃহৎ সভা অনুষ্ঠিত কৰিলে বিজেপিয়ে মঙলবাৰে 5 শতাধিক সংখ্যালঘু লোকে যোগদান কৰিলে বিজেপিত এইবাৰ সংখ্যালঘু ৰাইজে কংগ্ৰেছক ভোট নিদিয়ে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই মঙলবাৰৰ পৰা আনুষ্ঠানিকভাৱে নিৰ্বাচনী প্ৰচাৰ চলালে লখিমপুৰ সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই ঐতিহাসিক ঘূনাসুতিত প্ৰায় 5 সহস্ৰাধিক লোকৰ উপস্থিতিত এক নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীয়ে আৰু ইফালে টিয়কৰ জেলেঙী টোপত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ সমৰ্থনত মন্ত্ৰী অজন্তা নেওগে চলালে নিৰ্বাচনী প্ৰচাৰ উন্নয়নৰ বিকাশৰ স্বাৰ্থত ৰাইজক বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক ভোট দিবলৈ আহ্বান জনায় মন্ত্ৰীগৰাকী আৰু ইফালে তামোলপুৰ প্ৰাক্তন আলফা ঐক্য মঞ্চৰ সভাত বি টি আৰৰ দৰং ওদালগুৰি আৰু কোকৰাঝাৰ সমষ্টিৰ এন ডি এৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু জয়ন্ত বসুমতাৰীলৈ মুকলি সমৰ্থন প্ৰাক্তন আলফা ঐক্য মঞ্চৰ বাক্সাৰ খালবাৰীৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ ইউ পি পি এল প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ সমৰ্থনত ইউ পি পি এল দলৰ বৃহৎ বাইক ৰেলীত ভাগ ল'বলৈ ইউ পি পি এলৰ লগতে মিত্ৰজোঁট হিচাপে আগবাঢ়িল বিজেপি অগপৰ নেতাকৰ্মী অসম চাহ মজদুৰ সংঘৰ দুমুখীয়া নীতি কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ হৈ চাহ মজদুৰ সংঘৰ সভাপতি পৱন সিংহাটোৱাৰে বিশ্বনাথ চাৰিআলিত প্ৰচাৰ চলোৱাৰ বিপৰীতে বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ চলাইছে প্ৰচাৰ বিশ্বনাথ চাৰ্কলৰ সভাপতি কৃষ্ণ দণ্ডাচী আৰু সম্পাদক নগেন গোৱালাই মঙলবাৰে অসম আৰক্ষীৰ স্পেচিয়েল টাস্ক ফৰ্চৰ জিম্মাত থকা তৌছিফ আলী ফাৰুকীৰ ম্যাদ উকলিল পুনৰ 5 দিনৰ বাবে ফাৰুকীক জিম্মাত বিচাৰি আদালতত জনাইছে আবেদন মঙলবাৰে আদালতত হাজিৰ কৰোৱা হয় আই আই টিৰ অভিযুক্ত ছাত্ৰগৰাকীক হেকাৰৰ কবলত বহুকেইগৰাকী অসমীয়া কণ্ঠশিল্পী ফেচবুক ইউটিউবৰ একাউণ্ট চলাইছে দুষ্টচক্ৰই কণ্ঠশিল্পী দীক্ষু শৰ্মা নীলোৎপল বৰাৰ একাউণ্ট হেক সুবাসনা দত্ত সৌৰভ কাকতিৰ ছচিয়েল মিডিয়াৰ একাউণ্ট হেক বিদুৰ ভাই ইউটিউব চেনেলটো হেক কৰিছে দুষ্টচক্ৰই শিৱসাগৰ সাংবাদিকৰ ঘৰত চি বি আইৰ অভিযান সাংবাদিক খলিলুৰ ৰহমান হাজৰিকাৰ ঘৰত চি বি আইৰ অভিযান চলিল এছকাৰ্ট বেংক এলেংকাৰীত জড়িত খলিলুৰ ৰহমান হাজৰিকা গুৱাহাটী উচ্চ ন্যায়ালয়ে দুবছৰ সশ্ৰম কাৰাদণ্ডৰ ৰায়ৰ পিছৰ পৰা পলাতক হৈ আছে খলিলুৰ ফেচবুকৰ জৰিয়তে বন্ধুত্ব ঘূৰি কোকৰাঝাৰ এগৰাকী যুৱতী বহিৰাজ্য বিক্ৰী বিয়াৰ প্ৰলোভন প্ৰেমৰ জালত পেলাই প্ৰথমে কোকৰাঝাৰ যুৱতীগৰাকী হাৰিয়ানালৈ নি ধৰ্ষণ কৰিলে ধুবুৰীৰ চাপৰৰ বলদেৱ বৰ্মন নামৰ যুৱকজনে হাৰিয়ানাৰ যমুনানগৰ জিলাৰ জুৰিয়া গুৰুদ্বাৰৰ কাষৰ এটা ভাড়াঘৰত ৰাখি যুৱতীগৰাকী বিক্ৰী কৰি দিয়ে দেহ ব্যৱসায়ী চক্ৰক ঘৰৰ ভাড়াৰ বাবদ খৰচ পাতি নিদি পিছত বলদেৱ বৰ্মনে কামলৈ যাওঁ বুলি যুৱতীগৰাকীক এৰি পলায়ন কৰে ডেৰমাহৰ অন্তঃসত্তা যুৱতীগৰাকীয়ে অৱশেষত পুনৰ চীন মালিকক দি হাৰিয়ানা আৰক্ষীৰ সহযোগত কোকৰাঝাৰলৈ আহে এই ঘটনাৰ পিছতে ভুক্তভোগী যুৱতীগৰাকীয়ে বলদেৱ বৰ্মনৰ বিৰুদ্ধে কোকৰাঝাৰ থানাত এজাহাৰ দাখিল কৰিছে জাগিৰোডৰ আগ্ৰা কুচিত দুমহৰ্ষক হত্যাকাণ্ড মাতৃ পুত্ৰক ঘপি আত্মহত্যা বাবু পাহাৰীয়া নামৰ এই যুৱকজনৰ ইতিমধ্যেই এনেধৰণৰ ঘটনাই 3 বছৰীয়া শিশুটোৰ মৃত্যু হৈছে বাবু পাহাৰীয়া প্ৰচাৰ
অপহৰণ কৰে সুপুৰিয়া মহিলাৰ সন্তানক স্বামীৰ ঘৰ নথকাৰ সময়ত সোৱাতিৰ ঘটনা সংঘটিত হৈছে বন্যপ্ৰাণী নিধনৰ অপৰাধত বন্দুকসহ দুজনক গ্ৰেপ্তাৰ কাজিৰঙাৰ বন বিভাগৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলৰ বনাঞ্চলিক বিষয়া নিলয় বৰুৱা আৰু প্ৰাক্তন বন বিষয়া প্ৰদীপ গোস্বামীৰ নেতৃত্বত শাকমুঠি বন শিবিৰৰ বনকৰ্মীয়ে হাতে লুটাই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় দুজন চিকাৰী মুজাত চোৰাং চিকাৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান দখৰা বনাঞ্চলত কাকি আৰক্ষী অভিযান চলাই এটা চোৰাং চিকাৰীক হাতে লুটাই গ্ৰেপ্তাৰ কৰিছে দ্বিতীয় চিকাৰীটো মুৰাঝাৰৰ আব্দুল আজাদ ঢিঙৰ চোৰাঞ্চলত সন্ত্ৰাস সৃষ্টি কৰা মাতবৰ ছামীম আক্ৰামক অস্ত্ৰসহ গ্ৰেপ্তাৰ ঢিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা মাতবৰ ছামীম আক্ৰামৰ পৰা উদ্ধাৰ কৰা হৈছে এটা 9mm পিষ্টলসহ দুই জাই সজীৱ গুলি মৃতটোৰ পৰা ঘৰ হৈছে ঢিঙৰ উধানতলা চৰত যোৰহাটৰ কৃষি বিভাগৰ কাৰ্যালয়ত 6000 টকাৰ উৎকোচ লৈ হাতে লুটাই ধৰা পৰিল মহিলা গাননী বিষয়া ৰাণী বৰা দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ অভিযানত ধৰা পৰিল মহিলা গাননী বিষয়াগৰাকী গোলাঘাটত দুৰ্ধৰ্ষ বাইক চোৰক ড্ৰাগছসহ গ্ৰেপ্তাৰ ডিমাপুৰৰ পৰা আঠটাকৈ কণ্টেইনাৰত বৃহৎ পৰিমাণৰ হেৰইন লৈ আহি থকা অৱস্থাতেই 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জুৰিয়া দলং অঞ্চলত ড্ৰাগছ ব্যৱসায়ী আৰু বাইক চোৰ অজয় সিঙক গ্ৰেপ্তাৰ কৰে গুৱাহাটী ৰেল ষ্টেচনত বৃহৎ পৰিমাণৰ কানি জব্দ ৰাজধানীযোগে 9টা পেকেটত 8.250 গ্ৰাম কানি সৰবৰাহ কৰিছিল 3জন যাত্ৰীয়ে জব্দকৃত কানিখিনিৰ মূল্য 42 লাখ টকা ৰেল আৰক্ষীৰ নিয়মীয়া তালাচীত জব্দ কৰা হয় কানিখিনি শোণিতপুৰ জিলা কংগ্ৰেছৰ কাৰ্যালয়ত ইতিমধ্যে এটা মাৰপিটৰ ঘটনা সংঘটিত হৈছে ঘটনা সন্দৰ্ভত বৰঘাট থানাত গোচৰ ৰুজু কৰা হৈছে হাফ ফিঙি মাৰি ব্ৰহ্মপুত্ৰৰ নাও দুৰ্ঘটনাত সন্ধানহীন হোৱা এজনৰ মৃতদেহ উদ্ধাৰ ব্ৰহ্মপুত্ৰৰ উদ্ধাৰ হোৱা মৃতদেহটো কুৱাদ হুছেইন নামৰ বৃদ্ধ লোকজনৰ বাংলাদেশৰ খেৱাৰচৰ ব্ৰহ্মপুত্ৰত পানীত উপঙি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো দেওবাৰ হাত ফিঙি মাৰি ব্ৰহ্মপুত্ৰৰ সংঘটিত হোৱা নাও দুৰ্ঘটনাত বৃদ্ধ লোকজনৰ লগতে সন্ধানহীন হৈছিল এটি 8 বছৰীয়া শিশু এতিয়াও ব্ৰহ্মপুত্ৰৰ বুকুত সন্ধানহীন হৈ আছে ছামেন মণ্ডল নামৰ শিশুটি কাৰ্বি আংলঙৰ খটখটি জালুটসহ আৰক্ষী জালত পৰিছে এটা সৰবৰাহকাৰী খটখটি আৰক্ষীৰ নিয়মীয়া তালাচীৰ সময়ছোৱাতে সোমবাৰে নিশা উদ্ধাৰ হয় 1,05,000 জালুট মণিপুৰৰ পৰা গুৱাহাটী অভিমুখী এখন ট্ৰাকৰ পৰা জালুটখিনি উদ্ধাৰ কৰা হয় ধুবুৰীত আৰক্ষীৰ লোকক প্ৰহাৰ কৰি 3জনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে গৌৰীপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 3জনক আন কেইবাজনো অভিযুক্তৰ সন্ধানত আৰক্ষীয়ে চলাইছে অভিযান এতিয়াও জালত পৰা নাই মূল অভিযুক্ত গৌৰীপুৰৰ সোমবাৰে সংঘটিত হোৱা এটা পথ দুৰ্ঘটনাৰ পিছতে আৰক্ষীৰ লোকক প্ৰহাৰ কৰিছিল একাংশ উত্তেজিত লোকে পথ দুৰ্ঘটনাত আহত হৈছিল এজন শিক্ষক গৌৰীপুৰৰ গেৰামাৰী বটেৰ তলত ৰাষ্ট্ৰীয় ঘাইপথত এখন ট্ৰাক খুন্দি আছিল বাইক আৰোহী মহানগৰীৰ পাঞ্জাবাৰী পূব বতাহ ঘূলি দিন দুপৰতে চুৰিকাণ্ডৰ ঘটনা পৰাগ গগৈ নামৰ লোকজনৰ মাসগৃহ চোৰৰ চাফাই অভিযান ঘৰত কোনো নথকাৰ সুযোগ লৈ দিন দুপৰতে চোৰে চলালে লুটপাত নগদ ধনসহ মূল্যৱান সা সামগ্ৰী লুট 19-21 এপ্ৰিলৰ ভিতৰত ঘোষণা হ'ব SSLCৰ ফলাফল এইবাৰ হায়াৰ ছেকেণ্ডেৰীত বিনামূলীয়া হ'ব ছাত্ৰীৰ নামভৰ্তি কলেজত নামভৰ্তি কৰা ছাত্ৰীক চৰকাৰে দিব টকা ছাত্ৰীৰ একাউণ্টত চৰকাৰে দিব 10,000 টকা সৰু পথৰ এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অনাগত শিক্ষাবৰ্ষটো অনুষ্ঠিত হ'ব মেট্ৰিক সেৱা নহয় ASSEBয়ে অনুষ্ঠিত কৰিব মেট্ৰিক শীঘ্ৰে শিক্ষা বিভাগেও গঠন কৰিব ASSEB এইবাৰৰ পৰা মেট্ৰিকত নাথাকে শীৰ্ষ 10টা স্থানৰ ব্যৱস্থা অন্তিমৰ বাবে সেৱাই ঘোষণা কৰিব মেট্ৰিকৰ ফলাফল আঠখেলীয়া পঞ্চায়তৰ এখন গাঁৱৰ ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিছে ভোট বৰ্জনৰ 10 নং বাৰীকুচুৱা ৱাৰ্ডৰ দক্ষিণ চুক আৰু মানেকটা জানৰ পথ নিৰ্মাণ নোহোৱা পৰ্যন্ত ৰাজনৈতিক দলৰ কোনো নেতা পালি নেতাৰ গাঁৱত প্ৰৱেশ নিষেধ কৰা হৈছে নিৰ্বাচনৰ পূৰ্বে বিশেষভাৱে চৰ্চিত হৈছে বিশিষ্ট শিল্পী ৰবীন বৰাৰ চিত্ৰশিল্প এইগৰাকী শিল্পীয়ে বিভিন্ন মাধ্যমেৰে অংকন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চিত্ৰ নয়নপৰা বৰষুণৰ ফলত কহিল ইণ্টেৰিয়ৰ ৰিয়েল ষ্ট'ৰ নামৰ এটা ব্যক্তিগত কোম্পানীৰ বৃহৎ দেৱাল এই দেৱাল খহি পৰাৰ ফলত সমীপতে থকা স্পেক্ট্ৰাম হুণ্ডাৰ শ্ব'ৰুমৰ কেইবাখনো বিলাসী বাহনৰ বিস্তৰ ক্ষতিসাধন হয় জে চি বি লগাই ৰঙা মাটি পেলাই দায় সামৰ চেষ্টা ব্যক্তিগত কোম্পানীটো ধুবুৰীৰ জৰুৱাৰ ওচৰত অটোৰ ভিতৰত সন্তান প্ৰসৱ মাতৃ জৰুৱা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত প্ৰসূতি বিভাগ নথকাৰ বাবে এগৰাকী গৰ্ভৱতী মহিলাই ধুবুৰীলৈ নিয়াৰ পথতে অটোত এটা সন্তান প্ৰসৱ কৰিবলগীয়া হয় বৰমা মুছলপুৰ সংযোগী পথত বৰমা আৰক্ষী আৰু প্ৰশাসনৰ বিৰুদ্ধে ই ৰিক্সা সন্থাৰ উত্তাল প্ৰতিবাদ ই ৰিক্সাৰ ওপৰত আৰক্ষী প্ৰশাসনে আৰোপ কৰা ফাইনৰ নামত হাৰাশাস্তি খোৱাৰ অভিযোগ তুলি সাব্যস্ত কৰে উত্তাল প্ৰতিবাদী কাৰ্যসূচী ত্ৰিপুৰাৰ মেজো গাঁৱৰ ভাগমুখ বজ্ৰপাতত 10টাকৈ গৰু মৃত্যু পথাৰত চৰি থকা সময়ছোৱাতে বজ্ৰপাতত মৃত্যু হোৱা গৰুকেইটাৰ বিগত কেইবাদিনো ধৰি ত্ৰিপুৰাত হোৱা ধুমুহা বৰষুণৰ বৃহৎ ক্ষতি হৈছে বিভিন্ন প্ৰান্তত মধ্যপ্ৰদেশৰ চিত্ৰকূটত ভয়ংকৰ ঘটনা ত্ৰিপুৰাবাসী ডাম্পাৰে মহতিয়াই নিলে এখন অটো ৰিক্সা ভয়ংকৰ দুৰ্ঘটনাটোৰ মৃত্যু হৈছে 5জন লোকৰ দুৰ্ঘটনাত 3জন লোক গুৰুতৰভাৱে আহত হৈছে আহতসকলক চিকিৎসালয়ত কৰোৱা হৈছে ভৰ্তি
Titabor Kasor John Dolongor Tolot Puril Satrosati Kuriania Con Tempu, Rukotan Gurta Bahoto Kibazano Satro Satri, Kotombi Pranoka Kibakuraku Satro Satri, Ahoto Hikaki Kijanok, Titabor Mukuma, Siki Telot Kramsaki. Mahara Sarili Simen Kuha Trakor Kuna as on Satro Mitu Hose, Rukotan Tita and Nihoto Hose Satrozon. Patrick Haloibari Rastok Hypotod Rukotana, Malbahi Bahona, Roller, Mukamki Hong Kong for Sozan Luke, Ahoto Hose, Rukotana, Ahoto Hoklo, Sanyo Siki Telot. বকু দুটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা প্ৰথমটো দুৰ্ঘটনা বকুৰ লামপাৰাত অসিনাক্ত বাহনৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বাইক আৰোহী ট্ৰলিক কলিতা গুৰুতৰভাৱে আহত ট্ৰলিক কলিতা সংকটজনক অৱস্থাত জিএমচিএইচত ভৰ্তি কৰা হৈছে আনহাতে দ্বিতীয় দুৰ্ঘটনাটো বকুৰ হাহিম পথত সংঘটিত হৈছে দিব্ৰবেগী দুখন বাইকৰ মুখামুখি সংঘৰ্ষ তিনিজন লোক গুৰুতৰভাৱে আহত হয় আহত তিনিজনক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা Sotia Itakular, Dikre, Haptahi Bozard, Bangor, Ognikando, Ognikano, Sokonko, Dukan, Jolie, Bosnukuto Hose, Ognibabok by Hini Torporta, Juni Bapon, Ognikano, Bukik, Hon Dukano, Lakari Tokar, Ha Hampoti, Zaza. Mohanaguri Hangarabari data, Hurina Mukta Bissoran, Syria, Kanapra, Ula, Hise, Agatra Hurinatu, Hurinatu, Dehor, Gebato, Sanon Akat, Kunuluke, Suka, Ostra, and Gopia Honde, Lisubagan, and Akamoluke, Hotta Kuruba Bissaris, Hurinatu. হাতকিনিমৰ জ্ঞান বিকাশ একাডেমিয়ে জিলাখনৰ ছাত্ৰ-ছাত্ৰীৰ বাবে কঢ়িয়াই আনিছে আহাৰ বতৰা এতিয়া পৰা মেডিকেল ইঞ্জিনিয়ারিং কোচিংৰ কাৰণে দক্ষিণ ফালমৰা মানকাছৰ জিলাৰ ছাত্ৰ-ছাত্ৰী যাব নালাগিব বাহিৰলৈ হাতকিনিমৰ জ্ঞান বিকাশ একাডেমিতে উপলব্ধ হ'ব এই সুবিধা বৰাবৰ হিমন্ত দেখো 42 নম্বৰ সিআরপিএফৰ প্ৰশংসনীয় পদক্ষেপ 42 নং সিআরপিএফে নিজা পুঁজি আৰু শ্ৰমদানৰে হৰুপানীৰ উদালি পঠাৰ প্ৰায় 2 লাখ টকা ব্যয় সাপেক্ষে যাত্ৰীৰ সুবিধাৰ্থে নিৰ্মাণ কৰিলে এটা আটক ধুনিয়া জিৰণি চৰা গুৱাহাটী পৰপথত আবেলিৰ কবিতা নামৰ এটা কবিতা অনুষ্ঠান গুৱাহাটীৰ সানমাৰী পৰপথত প্ৰত্যেক মাহৰ এক তাৰিখে কবিতা চৰ্চা কৰে কবি দলে বিগত প্ৰায় 14 বছৰে গুৱাহাটী পৰপথত চলি আহিছে এই বিশেষ অনুষ্ঠানটি শ্ৰীমন্ত শংকৰদেৱৰ গুৰুজনাৰ নীতি আদৰ্শৰ লগতে সত্ৰীয়া সংস্কৃতি পৰম্পৰা উদ্ভূত হৈ একৰণ ধৰ্ম দীক্ষিত হ'ল এগৰাকী ইজৰাইলী নাগৰিক কলিয়াবৰৰ শ্ৰী শ্ৰী বালি সত্ৰত বাঘৰ গয়া সত্ৰৰ সত্ৰাধিকাৰে শৰণ প্ৰদান কৰিছে ৰাছিয়াৰ এডগাৰ ফাইনাৰ নামৰ লোকজনক নিবাসৰ সমান্তৰালকৈ হেপাহৰ বহাগক আদৰিবলৈ সকলো সাজু হৈছে ন পুৰণি গীতৰ সম্ভাৰ লৈ অনুষ্ঠান পৰিৱেশনৰ বাবে সাজু হৈছে শিল্পীসকলো বিহু মঞ্চত গীত পৰিৱেশন কৰিবলৈ সংগীত শিল্পী ময়ুৰী ডক্টৰ প্ৰসিদ্ধ দুৰ্গত বিভিন্ন ন পুৰণি গীতৰে সাজু হৈছে শিল্পীগৰাকী মাকুৰ খিটখিটনি গৰকা মাৰিৰ শব্দ মুখৰিত হৈ পৰিছে ধেমাজিৰ মাছ খোৱাৰ চৌখাম গাঁও কৃষি ভিত্তিক ধেমাজিৰ গাঁওখনত বাঢ়িছে ব্যস্ততা চৌখাম গাঁৱৰ 90% লোকেই এতিয়া দিনে নিশাই ব্যস্ত হৈ পৰিছে গামোচা ৰিহা মেখেলা বোৱাত নুমলিগড় দৈগ্ৰুং নাট্য মন্দিৰত আয়োজন কৰা হৈছে ঢোল বাদনৰ কৰ্মশালা য'ত গংসগ্ৰহণ কৰিছে অঞ্চলটোৰ 2 শতাধিক কণ কণ শিশু শিশু কিশোৰীয়ে কেইবাজনো অভিজ্ঞ প্ৰশিক্ষকৰ নেতৃত্বত অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকলক এই প্ৰশিক্ষণ প্ৰদান কৰা হৈছে নিৰ্বাচনৰ মাজতে ৰাজ্যত এতিয়া বহাগী গাঁতৰা ব্যাপক প্ৰস্তুতি চলিছে বিহুৰ আখৰাৰ লগতে বিহুৰ কৰ্মশালাৰ আয়োজন কৰিছে সকলোতে ৰাজ্য ভিন্ন প্ৰান্তৰ লগতে বাইহাটাৰ কমলপুৰতো আৰম্ভ কৰিছে 10 দিনীয়া বিহুৰ কৰ্মশালা Rajana Prantragote by Hatar Common Proto Arm Hokur said Dodinia Bihu Kamhala, a Bihu Kamhala from Mukop Hikokisapia Sail of Akil Bihu Bihurani, Hiron Moikolita, Kamhala from Ostituting Hotati Hiku, Hikurita Tazubotia of Hokohan Kurse. A Homia from Antral Koi Borus on Augusti Luk Hokolubia Stohopurse, Rongali Bihuti at Ribolo, Udalguri Jilar, Kolaga, Mohammedan, Kelpotar, Kunhodinia Kurun Setakarahose, Boru Lukoni Tarkom. Rongali Bihu Gatora Babe Raja Bibina Pantorogote, Gualpara Sohara, Babuzin, Ogora, Rubuzi, Hong Kong, Kelpotor Solise, Con Con, Bihuna Soni, Bihua Kora, a Con Con, Bihuna Soni Hokolok, Prohi Condescent Deep Sutinio. Numerigor Doikung, Nantomodra Doikung, Sanya Lukokola, Ezon Kurset, Hul Badonor, Kormohala, a Kormohala, Hokon Kurson, Soldu, Hotati, Con Con, Hihu. মহানগৰ গৰলিয়াত মাধুৰী গগৰ সংগম কলা একাডেমীৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু নৃত্যৰ 5 দিনীয়া কৰ্মশালা 31 মাৰ্চৰ পৰা অনুষ্ঠিত কৰ্মশালাত কণ কণ শিশুসকলৰ লগতে গাভৰু তথা বোৱাৰীসকলে অংশগ্ৰহণ কৰিছে বুকাজান ৰূপালী মইনা পাৰিজাতৰ উদ্যোগত 15 দিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু হুঁচৰি কৰ্মশালা 15 মাৰ্চৰ পৰা 31 মাৰ্চলৈকে অনুষ্ঠিত এই কৰ্মশালাত শিশু আৰু শিশু কিশোৰীসকলক বিহু নাচ হুঁচৰি আৰু ঢোল বাদন শিকোৱা হয় সমগ্র রঙালী বিহুক লৈ ব্যস্ততাৰ অন্ত নাই জামুগুৰি হাতৰ ঢোল নিৰ্মাণ কৰা কাৰিকৰসকলৰ অসমৰ ভিন্ন প্ৰান্তৰ লগতে জামুগুৰি হাতৰ টুপিয়াৰ বিনিতা বাদ্য ভাণ্ডাৰৰ কাৰিকৰসকল দিনে নিশাই ঢোল নিৰ্মাণত ব্যস্ত হৈ পৰিছে
Christmas pra onusito hua himanto kriya mohotsobor sofol samaroni himanto bodi onsol duburi mankasor kasar porimganj udalguri kokrajhar tamulpur sirang aru baksar 5 patadik khilwe ongkhogrohon korise IIT technician barkhik guwahati half marathon 7 aprilot onusito hua IIT guwahati ebar barkhik techno management state fest technician chaturtha sanskaran guwahati horo khojasita nobin chandra bordoloi Stadium or Pura Unusito Hobo half marathon. IPL and Ohom Hunter Rian Paragor Punor Soma Kromagoto Didio Con Matcher Rian or Bisprog or Hotok Rian or Somagre Mumbai Bute Razo Sarrel Sorto Seasoner Horbati Granere Rian or Docolot Orange Cup Solito IPL and Dukon Kel Unusito Hobo Borhapra Stadium or Home Ground Borhapra Razostan Royal Sekilibo Dukon match Punha Marshall Borhapra Punjab Kings Ponam Razostan Royal Sarunus Marshall Razostan Royal Sarmukamaki Hobo Kolkata Knight Riders. Paris Olympic Games solo khazu hoise Bharatiya dol. 26 July pra 11 August solo onusito hobo Paris Olympic. Agontuk Paris Olympic koy Bharatiya dole sarbadhik padok arjon koribo boli News 18 Assam Northeast janale Bharatiya Olympic khonthar murabbi PT Usha. Uttarakhandar Pradhanmantri Narendra Modi janokhabha Uttarakhandar Rudrapurat Modir bikhal janokhabar sahasrotik lokor ongkhogron. Rudrapur samastir party hoi nirbachoni prosar Pradhanmantri Modi. মঙ্গলবাৰে ৰামায়ণ ৰাম খ্যাত অৰুণ গোবিলে দাখিল কৰিলে মনোনয়ন মিৰাট সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অৰুণ গোবিলে সহজৰাধি সমৰ্থকক লগত লৈ মিৰাট সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী গৰাকীয়ে দাখিল কৰিলে মনোনয়ন দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে তিহাৰৰ 2 নম্বৰ জেলৰ 3 নং ৱাৰ্ডত পাৰ কৰিলে প্ৰথমটো নিশা মুখ্যমন্ত্ৰী কেজৰিৱালক তিহাৰ জেলৰ বিচাৰাধীন কয়দী সংখ্যা 670 প্ৰদান কৰা হৈছে কাৰাগৰত কেজৰিৱালৰ ঘৰৰ পৰা অন্য খাদ্য খাবলৈ আদালতে দিলে দিল্লী শিক্ষামন্ত্রী অতিশি মারলেনাক বিজেপি যোগদানৰ হেঁচা দিয়াৰ অভিযোগ উঠিছে বিজেপি যোগদান নকৰিলে কিঘৰে আপ নেতা গৰাকীক গ্ৰেপ্তাৰ ভাবুকি দিয়া বুলি মঙ্গলবাৰে সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে দিল্লী শিক্ষামন্ত্রী গৰাকী মধ্যপ্ৰদেশ আৰু ছত্তীশগড় সীমান্তৰ বালাঘাট আৰক্ষী আৰু নক্সালবাদীৰ মাজত হোৱা মুখামুখি সংঘৰ্ষ এই সংঘৰ্ষত আৰক্ষীৰ গুলীত এগৰাকী মহিলাকে ধৰি দুজন নক্সালবাদী নিহত হয় নক্সালবাদী কেতিয়াৰ পৰা AK-47 ৰাইফল সহ দুটাকৈ অস্ত্ৰ উদ্ধাৰ কৰা হৈছে নবী মুম্বাইৰ MIDC chemical factory bhayankar agnikandor ghatana factory rakhanik drabor tanki phati juar khonde rajpathot rakhanik drabor bipi pora dui jui samprakaran hoise kolad hoy sani dhori samagra onchol dile rajpur rodot bhayankar durghatana duta begi sarisoke bahone mohotiya nile fast food dukan niyantran hini bilaki bahonor khundan ahoto hoise sokoraki dukanor cctv camera bondi hoise durghatanar hikhoran kari disho সিরিয়া থকা ইরানৰ দুটা বাহৰ ইজৰাইলৰ ডিফেন্স ফৰ্সৰ আক্ৰমণ ইজৰাইলৰ এই আক্ৰমণত ইৰানৰ তিনিজন জ্যেষ্ঠ সেনা বিষয়াকে ধৰি সাতজন লোকৰ মৃত্যু হৈছে সিৰিয়াৰ ডামাস্কাছত থকা ইৰানৰ দুটা বাহৰ ড্ৰোন আক্ৰমণ সংঘটিত কৰিছে ইজৰাইল আৰু ইয়াৰ সৈতে দুটা সংবাদ নমস্কাৰ